হেল্ল' এভি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল আজি আমি পেজ নাম্বাৰ ওৱান হাণ্ড্ৰেড ওৱানত থকা ডুইট ইয়াৰ চেল ফ'ৰ প্ৰশ্নসমূহৰ সমাধান কৰিম কুৱেশ্যন নম্বৰ ওৱানলৈ মন কৰা দ্য ইনটেজাৰ বিটুইন মাইনাছ টু এণ্ড ওৱান ইজ ত' ইণ্টেজাৰ মানে হৈছে অখণ্ড সংখ্যা মাইনাছ টু আৰু ওৱানৰ মাজত অখণ্ড সংখ্যা কোনটো আছে এই চাৰিটাৰ ভিতৰত ত' তোমালোকে মাইনাছ টু আৰু ওৱানৰ মাজত এইটো ভালদৰে বুজাবৰ কাৰণে ইয়াতে সংখ্যাৰেখা আঁকি দেখুওৱা হৈছে এতিয়া তোমালোকে চাই লোৱা মাইনাছ টু কোনটো হয় মাইনাছ টু হৈছে এই টু আৰু মাই আৰু ওৱান হৈছে এই টু এতিয়া মাইনাছ টু আৰু ওৱানৰ মাজত কি কি আছে মাইনাছ ওৱান আৰু জিৰ' এতিয়া চাই লোৱা ইয়াতে অপশ্যন কি আছে জিৰ' আছে তো এইটো হ'ব শুদ্ধ বি এতিয়া আমি চাওঁ দ্বিতীয় প্ৰশ্ন দ্বিতীয় প্ৰশ্নটো কি আছে দ্য ইনটেজাৰ গ্ৰেটাৰ দেন মাইনাছ ছিক্স অৰ্থাৎ মাইনাছ ছিক্সতকৈ ডাঙৰ অখণ্ড সংখ্যা কোনটো হয় তোমালোকে মনত ৰাখিবা সংখ্যাৰে সাত সোঁফালে যোৱা মানুহ হৈছে ডাঙৰ আৰু বাওঁফালে যোৱা মানুহ হৈছে সৰু এতিয়া আমি মাইনাছ ছিক্স ক'ত আছে আকৌ চাই লোৱা এইটো হৈছে মাইনাছ ছিক্স ত' ডাঙৰ কি হ'ব মাইনাছ ছিক্সৰ এইফালে যিবিলাক যাবা এইবিলাক হ'ব ডাঙৰ ডাঙৰ এতিয়া মাইনাছ ছিক্সতকৈ ডাঙৰ মাইনাছ ফাইভ মাইনাছ ফ'ৰ এই গোটেইবিলাক হ'ব আমি এতিয়া চাম যে ইয়াতে অপশ্যন কি দিয়া আছে এতিয়া মাইনাছ ছেভেন মাইনাছ ছিক্স নাইন জিৰ' ওৱান চাই লোৱা ইয়াতে জিৰ' হ'ব কাৰণ জিৰ' টু এইটো হ'ব জিৰ' কাৰণ জিৰ' মাইনছ এক্সৰ সুফালে আছে অৰ্থাৎ ডাঙৰ আৰু বাকী সববিলাক বাওঁফালে আছে বাওফালে থাকিলে সৰু কোৱেশ নাম্বাৰ থ্ৰী হুইচ নাম্বাৰ্ছ অন দ্য নাম্বাৰ লাইন ইজ প্ৰেজেণ্টেড বাই দ্য চিম্বল চাৰ্কেল অৰ্থাৎ এই প্ৰশ্নটো অৰ্থ হৈছে এই যে চাৰ্কেল বা গোল চিনটো যে আছে এই গোল চিন দি এই সংখ্যা সংখ্যারেখাত সংখ্যাক বুঝাইছে এটা তোমালকে মন করা ইয়াতে গোল সিন ইয়াতে দিয়া আছে ইয়াতে ইয়াতে কৈছে এই গোল দিয়া দিয়াবিলকে কি সংখ্যা বুঝাইছে যেটাকে প্রথমটা কি বুঝাইছে মাইনাস ফোর এনসার মাইনাস ফোর হব দ্বিতীয় গোলসিনটি মাইনাস ওয়ান বুঝাইছে আর তৃতীয় গোলশনটা ফোর বুঝিয়েছে এই উত্তর কোশ্চেন নম্বর ফোর রিপ্রেজেন্ট দ্য ফলোয়িং নাম্বার্স অন এ নাম্বার লাইন ইয়ার অর্থটা হয়েছে তলত দিয়া নাম্বার সমূহ এই নাম্বাৰ লাইন বা সংখ্যাৰেখাত দেখুৱাব লাগিব এতিয়া চাই লোৱা যে প্ৰথমটো কি আছে ছেভেন ছেভেন সংখ্যাৰেখাত ক'ত আছে এই টু তো এনেকৈ এই গ'ল চিন দিলে হ'ব নেক্সট মাইনাছ ফাইভ মাইনাছ ফাইভ হৈছে এইটো এইটো হ'ল বি নাম্বাৰ হ'ল চি নাম্বাৰত আছে মাইনাছ থ্ৰী মাইনাছ থ্ৰী এই টু আৰু থ্ৰী থ্ৰী হৈছে এই টু ডি নাম্বাৰত আছে মাইনাছ ফাইভ ত' মাইনাছ ফাইভ অলৰেডি কৰিছোঁ জিৰ' হৈছে এই টু মাইনাছ ফ'ৰ মাইনাছ ফ'ৰ আছে ইয়াতে তো গোটেইবোৰ দেখুওৱা হ'ল এটা সংখ্যা ৰেখা কুৱেশ্যন নাম্বাৰ ফাইভ ইয়াতে এটা নাম্বাৰ লাইন আছে দেই আৰু নাম্বাৰ লাইনটোৰ তলত লিখা আছে অবজাৰ্ভ দ্য নাম্বাৰ লাইন শ্বোন এভাৰ অৰ্থাৎ ওপৰৰ যোৱা নাম্বাৰ লাইন সেইটো অবজাৰ্ভ বা পৰ্যবেক্ষণ কৰিব দিছে এণ্ড এনচাৰ দ্য ফল'ং কুৱেশ্যন আৰু তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰিব দিছে এতিয়া তোমালোকে চাই লোৱা নাম্বাৰ লাইনটো প্ৰথম অবজাৰ্ভ কৰা এইটো জিৰ' আছে জিৰ'ৰ বাওফালে এনেকৈ মাৰ্ক কৰা আছে বি ডি এফ আৰু এইবিলাক এ চি ই এইবিলাক আমি কেশচেনবিলাক চাওঁ কেশচনবিলাক চালে বুজি পাওঁ আমি কি কৰিব লাগিব প্ৰথম কেশচ্চনটো হৈছে ইফ পইণ্ট এ ইজ প্লাছ থ্ৰী দেন হুইচ পইণ্ট ইজ মাইনাছ থ্ৰী তো মনত কৰা পইণ্ট এ হৈছে প্লাছ থ্ৰী মন কৰা এ টু কি চাই লোৱা এ টু প্লাছ থ্ৰী তোমালোকে মন কৰা এইটো হৈছে জিৰ' ত' এইটো যদি জিৰ' হয় এইটো ওৱান টু থ্ৰী ঠিকে আছে এইটো সৰুফালে প্লাছ থ্ৰী এইটো কৈছে হুইচ পইণ্ট ইজ মাইনাছ থ্ৰী মাইনাছ মানে কি জিৰ'ৰ বাওঁফালে থাকিব তেতিয়াহ'লে এইটো মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী আমি কি পালোঁ বি তো এই প্ৰথম কুৱেশ্যনটোৰ এন্সাৰ হ'ব বি এতিয়া মন কৰা ৰাইট এণ্ড ইণ্টেজাৰ ফৰ পইণ্ট চি কৈছে চি পইণ্টৰ বাবে এটা ইণ্টেজাৰ বা অখণ্ড সংখ্যা লিখিব লাগে তো চি আছে ইয়াতে চিৰ কাৰণে অখণ্ড সংখ্যা কি হ'ব জিৰ' ওৱান টু থ্ৰী এইটো ফ'ৰ হ'ব এইটো ফাইভ হ'ব এইটো ছিক্স তো সির কারণে ইন্টেজার কি হব এটা হয়েছে সিক্স প্লাস সিক্স বা নেক্সট কোশ্চেন নাম্বার সি লৈ মন করা ইজ ইজ পয়েন্ট ডি এ নেগেটিভ ইন্টেজার ওর এ পজিটিভ ইন্টেজার বুঝছে ডি পয়েন্ট কত আছে মন করা এইটু এতে সুদিছে যে ডি টু পজিটিভ না নেগেটিভ ঋণাত্মক না ধনাত্মক মন করা এটু জি মন করা এইটু জিরো তো জিরোর বাউফালে থকা মানে নেগেটিভ তো ডি অ্যান্সার হব এটু নেগেটিভ নিগেটিভ ইণ্টেজাৰ তোমালোকে ইণ্টেজাৰ বুলি লিখিবা এতিয়া ডি কুৱলৈ মন কৰা হুইচ পইণ্ট মাৰ্ক অন দিছ নাম্বাৰ লাইন হেজ দ্য লিষ্ট ভেলু কৈছে নাম্বাৰ লাইনৰ যে মাৰ্ক কৰা সংখ্যাবিলাক আছে তাৰে ভিতৰত লিষ্ট ভেলু মানে আটাইতকৈ কম মান কোনটো হয় মানে আটাইতকৈ সৰু কোনটো হয় তো মনত ৰাখিবা সংখ্যাৰেখাত যিটো একদম বাওফালে থাকিব এইটো আটাইতকৈ সৰু আৰু যিটো সুফালে থাকিব ডাঙৰ তো একদম বাওফালে কি আছে মন কৰ এফ আছে তো ইয়াৰে একদম লিষ্ট হৈছে এফ কাৰণ এফটো বাওঁফালে আছে এই নাম্বাৰলৈ মন কৰা এৰেঞ্জ দ্য নাম্বাৰছ ইণ্ডিকেটেড বাই পইণ্টছ ইন এচেণ্ডিং অৰ্ডাৰ এই যে পইণ্টবিলাক যে ইণ্ডিকেটেড কৰা আছে সেইবিলাক একচেণ্ডিং অৰ্ডাৰত লিখিব লাগে অৰ্থাৎ ঊৰ্ধক্ৰম মানে সৰুৰ পৰা ডাঙৰ তো এইটো ইয়াৰ এনচাৰ কি হ'ব মনত ৰাখিবা একদম বাওঁফালৰ পৰা সোঁফালে লিখি গ'লে সেইটোৱে এক্সেণ্ডিং অৰ্ডাৰ তো প্ৰথমে কি আহিব প্ৰথমে আহিব এপ তাৰপিছত আহিব

চি চিৰ মান হৈছে ছিক্স আৰু এইটো হৈছে চাতে একো চিন দিয়া নাই কিন্তু আৰু এটা চিন হ'ব ইয়াতে কাৰণ গেপটো বেছি আছে ত' ছিক্সৰ পিছত ছেভেন হ'ব এইটো এইট হ'ব এইট মৰম ছাত্ৰ ছাত্ৰীসকল তোমালোকে গণিতবোৰ বুজি পাইছানে নাই কমেণ্ট কৰি জনাবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ